বন্ধুসকল মই নন্দী আপুনি চাইছে আপোনালোকৰ চেনেল অল ইন ওৱান টেকনিক। বন্ধুসকল আজি আমি আলোচনা কৰিম জিঅ' ফোনটোৰ বিষয়ে। বন্ধুসকল জিঅ' ফোন 2 ইয়াৰ আগতে যোৱা বছৰ 15 আগষ্ট জিঅ' ফোন 1 মানে জিঅ' ফোনটো লঞ্চ কৰিছিল। এতিয়া 15 আগষ্ট জিঅ' ফোন 2 লঞ্চ কৰিব আৰু আপুনি যদি আগৰ জিঅ' ফোন ইউজ কৰি আছে এইটো 501 টকাৰে জিঅ' ফোনটোৰ লগত চেঞ্জ কৰি ল'ব পাৰিব। আৰু জিঅ' ফোনটো দামটো হ'ব 3000 টকা। আৰু আজি এটা অসম্ভৱ ঘটনাৰ আলোচনা কৰিম। অৰ্থাৎ 1 টকাৰ স্মাৰ্টফোন আপুনি যোনটো স্মাৰ্টফোন ইউজ কৰি আছে সেই স্মাৰ্টফোনটোৰ দাম 1 টকা। সেইটো নহয়, এনেকুৱা এটা স্মাৰ্টফোন মাইক্ৰমেক্স কোম্পানীৰ পৰা 1 টকা দিব নোৱাৰিব। বলকচোন আজি তো বন্ধুসকল বলকচোন আৰম্ভ কৰোঁ। প্ৰথমতে মই ইয়াত সোমাই ল'ম, তাৰপিছত আপোনাক প্ৰথমৰ পৰা দেখাওঁ। ডাউনলোডত আছে এইটো চাওক জিঅ' ফোন 2। এইটো চাওক জিঅ' ফোন 2 সকলোখিনি ফিচাৰ্ছ দিয়া আছে আৰু ৰিলিজ ডেট আছে আপোনাৰ 15 আগষ্ট। ইয়াত সকলোখিনি ফিচাৰ্ছ দিয়া আছে। যদিও আপুনি ভালকৈ ধৰিব নোৱাৰিব তো মই আপোনাক ভালকৈ বুজাই দিম। ডুৱেল চিম নেনো, অৰ্থাৎ ইয়াত দুখন চিম সোমাব পাৰিব আপুনি ডুৱেল চিম নেনো। আৰু কিছুমান এনে দিয়া আছে কেমেৰাৰ বিষয়ে কোৱালিটি LTD ব্ৰেণ্ড 2G সেইবোৰ তাক মই ভালকৈ কৈ আছোঁ। আৰু যোনটো ছফ্টৱেৰ ছিষ্টেম, অৰ্থাৎ ছফ্টৱেৰ ইয়াৰ আগতে কায়ো ছফ্টৱেৰ দিয়া হৈছে ভল্টি আৰু ৰেমৰ সেইবোৰ প্ৰাইচটো আপুনি ভালকৈ চাই লওক 3000 টকা আৰু নহ'লে 3000 টকা। আৰু যদি আপোনাৰ পুৰণি জিঅ' ফোনটো আছে তেনেহ'লে আপুনি সেইটোৰ লগত এক্সচেঞ্জ অৰ্থাৎ সলনি কৰি ল'ব পাৰিব। 501 টকা দি নতুন জিঅ' ফোন 2টো ল'ব পাৰিব। এইটো এটা ভাল মোৰ ভাল কথা। যদি আপোনাৰ তাতে পুৰণি জিঅ' ফোনটো আছে, জিঅ' ফোন 1 হয়, জিঅ' ফোন 1টো যদি আছে আপুনি জিঅ' ফোন 2ৰ লগত 501 টকা দিয়ে চেঞ্জ কৰি ল'ব পাৰিব। এতিয়া আপুনি যাম জেনেৰেল ফিচাৰ্ছবোৰ। ইয়াত কানেক্টিভিটি কি আছে এইটো চাওক। কানেক্টিভিটি ৱাইফাই আপোনাক দিয়া হৈছে, ইয়াত GPS দিয়া হৈছে। যদি আপোনাৰ মোবাইলটো কেতিয়াবা হেৰাই যায় GPS ট্ৰেকিং কৰি আপুনি আপোনাৰ মোবাইলটো বিচাৰিব পাৰিব। ব্লুটুথ দিয়া হৈছে ফাইল ট্ৰান্সফাৰৰ কাৰণে, কাৰণ তাত এপছ ইনষ্টল কৰিব নোৱাৰি, অৰ্থাৎ চেণ্ডাৰ আপুনি তাত নাপাব। আৰু এটা ভাল খবৰ, সেইটো মই ভাল পিছত কৈ আছোঁ। জিঅ' ফোন 2ৰ ভিতৰত আপোনাক NFC দিয়া হৈছে। চাওক আপুনি NFC গোটেইকেইটা য়েছ হেডফোনছ 3.5mm জেক দিয়া হৈছে আপোনাক, আৰু সেইটো লাগিবই মোবাইলত নাথাকিলে ভাল নহয়। FM টো আপোনাক দিয়া হৈছে। এইকেইটা হ'ল কানেক্টিভিটি 6টাৰ ভিতৰত 6টা, অৰ্থাৎ 6টা দিয়া হৈছে। এটা চাওঁ আমি ছফ্টৱেৰ, এইটো মই ইয়াৰ আগতে ক'লোৱে। অপাৰেটিং চিষ্টেম কায়ো OS অৰ্থাৎ জিঅ' ফোন যোনটো ব্যৱহাৰ কৰা হৈছিল জিঅ' ফোন 2টো সেইটোৱে ব্যৱহাৰ কৰা হৈছে কায়ো। এতিয়া আপুনি আমি যাম কেমেৰাত। ৰেয়াৰ কেমেৰা আপোনাৰ 2 মেগাপিক্সেল দিয়া হৈছে। ইয়াৰ ফ্ৰণ্ট কেমেৰা আপোনাৰ দিয়া হৈছে 0.3 মেগাপিক্সেল। এতিয়া যাম হাৰ্ডৱেৰ ছেকশ্যনত। আপোনাক ইয়াত ৰেম দিয়া হৈছে 512 MB। আপুনি চাওক ইণ্টাৰনেল ষ্ট'ৰেজ দিয়া আছে আপোনাৰ 4GB। মোৰ বাবে ভাল ঠিকে আছে, 4GB ইণ্টাৰনেল ষ্ট'ৰেজ ঠিকে আছে। আৰু ইয়াৰ পৰা এক্সপেণ্ডেবল ষ্ট'ৰেজ, অৰ্থাৎ ইয়াত আপুনি বেলেগকৈ আৰু 4GB টো ইণ্টাৰনেল ষ্ট'ৰেজ, অৰ্থাৎ ফোন মেমৰিটো 4GB দিয়া হ'ল। আৰু আপুনি এক্সট্ৰাকৈ অৰ্থাৎ বেলেগকৈ আপুনি ইয়াত মেমৰি সোমাব পাৰিব। হয়, ইয়াত দেখা হৈছে ষ্ট'ৰেজ টাইপ, এক্সপেণ্ডেবল ষ্ট'ৰেজ টাইপ মানে কেনেকুৱা ধৰণৰ ইয়াত আকৌ স্পেচ অৰ্থাৎ ঠাই সোমাব পাৰিব। SD কাৰ্ড অৰ্থাৎ মেমৰি কাৰ্ড সোমাব পাৰিব। আৰু এক্সপেণ্ডেবল আপটো অৰ্থাৎ অধিকতম সীমা আপোনাৰ 128GB ভৰাব পাৰিব। মোৰ মতে 128GB ওপৰত ভৰালেও ছাপোৰ্ট কৰিব, আৰু সকলো মোবাইলটো এইটো ছাপোৰ্ট কৰে। আপুনি ডিছপ্লে দিয়া হৈছে 2.40 ইঞ্চ, অৰ্থাৎ ডিছপ্লেখন আপোনাৰ আগতকৈ অলপ ডাঙৰ। মই সেইটো কৰা নাই চাগে। 2.4 ইঞ্চ টাচ স্ক্ৰীন আৰু ৰিলেশ্যন 240 আৰু 320 পিক্সেল টাচ স্ক্ৰীন দিয়া নাই। ৰিলেশ্যন 240 আৰু 320 পিক্সেল। আৰু জিঅ' ফোন 2 ফুল 6 এইখিনি স্ক্ৰীনশ্বট মাৰোঁতে ভুল হৈছে। আপুনি ৰিলিজ ডেট ইয়াত জুলাই 2018 অৰ্থাৎ 2018 দিয়া হৈছে। আৰু ফ্ৰম ফেক্টৰী কোৱালিটি আৰু বেটাৰী চাৰ্জটো আপোনাৰ দিয়া হৈছে 2000। এইখিনি ফুল এপ্লিকেশ্যনখিনি আছিল, ইয়াত নাই বিশেষ কিছু। আৰু 1 টকাৰ আপোনালোকে 1 টকা মাইক্ৰমেক্সৰ ফোনটো কেনেকুৱা হ'ব আপুনি অৰ্থাৎ পইচা দি এনে ল'ব। আৰু অৰ্থাৎ জিঅ' ফোনত কৰিব 1 টকাৰ স্মাৰ্টফোন কেনেকুৱা হ'ব মই কৈ দিছোঁ আপোনাক। অৰ্থাৎ পইচা আপুনি ইমান টকা দিব, মোবাইলটো লৈ যাব, আৰু ইমান বছৰ পিছত মোবাইলটো ঘূৰাই দিব, পইচা লৈ যাব। সেনেকুৱা ধৰণৰ 1 টকাত হ'ব। তো ভিডিঅ'খন চাই আপুনি কেনেকুৱা হ'লে মোৰ চেনেলটো যদি প্ৰথম আহিছে আপুনি ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, লাইক নিশ্চয় কৰিব। ভিডিঅ'টো চাই কেনেকুৱা পালে আৰু 1 টকাৰ স্মাৰ্টফোনটো কেনেকুৱা অৰ্থাৎ আহিলে ভাল হ'ব নে বেয়া হ'ব, আপুনি ল'ব নল'ব, আৰু জিঅ' ফোনটো ল'লে আপুনি ভাল হ'ব নে বেয়া হ'ব, অৰ্থাৎ আপুনি ইউজ কৰিব নে ল'ব নে নল'ব, তাৰ বিষয়ে মোক কমেণ্টত নিশ্চয়